সমষ্টিপুনৰ নিৰ্ধাৰণক লৈ গৰম ৰাজ্যৰ ৰাজনীতি সমষ্টিপুনৰ নিৰ্ধাৰণক লৈ আছুৱে সংবাদপেল সম্বোধন কৰিছে আমি পোনপটি এখন প্ৰচাৰত আপোনালোকক এই সংবাদপেলৰ মাজলৈ লৈ যাম ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা সমষ্টিপুনৰ নিৰ্ধাৰণক লৈ প্ৰতিবাদী কাৰ্যসূচীৰ খবৰ আহি আছে বহুতে ইয়াক সমৰ্থন কৰা নাই আৰু ইয়াৰ বিৰুদ্ধে মাত মাতি আহিছে আৰু মাত মাতি ইয়াৰ বিৰুদ্ধে আচৰণ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এইবাৰ আছু এই সন্দৰ্ভত খৰব হৈ পৰিছে আছুৱে সংবাদপেল সম্বোধন কৰিছে পোনপটি এখন প্ৰচাৰ আগবঢ়াব বিচাৰিছে আৰু 1986 চনতে সদৌ অসম ছাত্ৰ সন্থাই সেই সময়ৰ কেন্দ্ৰীয় চৰকাৰক সাংবিধানিক ৰক্ষা কবচ সম্পৰ্কে কেতবোৰ পৰামৰ্শাৱলী আমি দাখিল কৰিছিলোঁ আৰু আমি 1986 চনত প্ৰদান কৰা সেই পৰামৰ্শাৱলীৰে অন্যতম আছিলে যে অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব লাগে অৰ্থাৎ সদৌ অসম ছাত্ৰ সন্থাই 1986 চনতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ দাবী জনাইছিলোঁ এতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিবলৈ 2001 চনটো তেওঁলোকে বাছি লৈছে সদৌ অসম ছাত্ৰ সন্থাই সেই কথাটোক আদৰণি জনাইছোঁ কিন্তু 2001 চনটো এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰতহে সদৌ অসম ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ যিহেতু আমি 1986 চনতে সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰিছিলোঁ যদি সেইখিনি সময়ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'লহেঁতেন 1991 চনৰ ওপৰত ভিত্তি কৰি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে হ'লহেঁতেন গতিকে 2026 চনৰ পিছত যিহেতু ভাৰতবৰ্ষত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব বুলি কথা ওলাই আছে আৰু সেই সমষ্টি পুনৰ নিৰ্ধাৰণত সমষ্টিৰ সংখ্যা বৃদ্ধি পাব বুলিও কথা ওলাই আছে গতিকে এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই অত্যন্ত স্পষ্ট আৰু দৃঢ়ভাৱে 2001 চনটোক আদৰণি জনাইছোঁ কিন্তু 2026 চনৰ পিছত যেতিয়াই অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হয় অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ সাব্যস্ত কৰাৰ স্বাৰ্থত আৰু অসম চুক্তিৰ 6 নং দফাই প্ৰদান কৰা সাংবিধানিক ৰক্ষা কবচৰ যিটো স্পিৰিট সেইটো অটুট ৰখাৰ স্বাৰ্থত 2026 চনৰ পিছত হ'বলগীয়া সমষ্টি পুনৰ নিৰ্ধাৰণসমূহ অসমৰ কাৰণে 1991 চনৰ লোকপিয়লহে ভিত্তিবৰ্ষ হ'ব লাগে বুলি ছাত্ৰসন্থাই পৰামৰ্শ আগবঢ়াইছোঁ আৰু কোনো কাৰণতে যাতে সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণত খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ হ্ৰাস নাপায় তাৰ প্ৰতি চকু ৰাখিবৰ কাৰণেও আমি নিৰ্বাচন আয়োগক আমাৰ পৰামৰ্শ দাখিল কৰিছোঁ আৰু এটা কথা স্পষ্ট যে সমষ্টি পুনৰ নিৰ্ধাৰণ অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে এক অন্যতম ৰক্ষা কবচ কিন্তু এইটোৱে একমাত্ৰ ৰক্ষা কবচ নহয় সদৌ অসম ছাত্ৰ সন্থাৰ যি দাবী পূৰ্বৰে পৰা আছিল যে অসম চুক্তিৰ 6 নং দফাৰ যিখন প্ৰতিবেদন আছে সেই প্ৰতিবেদন আখৰে আখৰে ৰূপায়ণ কৰি অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক সুৰক্ষা প্ৰদান কৰিব লাগে তাত আসন সংৰক্ষণৰ বিষয় আছে তাত উচ্চ সদন গঠনৰ কথা আছে আৰু সেই দিশসমূহলৈও আগবাঢ়ি অসমৰ খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ সৰ্বকালৰ কাৰণে সুৰক্ষিত কৰিবলৈ আমি নিৰ্বাচন আয়োগৰ লগতে কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক দাবী জনাবলৈ বিচাৰিছোঁ আৰু পৰৱৰ্তী তেখেতৰ বক্তব্য আগবঢ়াবৰ কাৰণে মই সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক আমাৰ মাজত আছে মই শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ 1986ত আমি দাবী জনাইছিলোঁ যে অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব লাগে সেইখিনি সময়ত যদি অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'লহেঁতেন তেতিয়া তাৰ পিছৰ যিটো ইমিডিয়েট চেঞ্চাছ 1991 আছিলে তাৰ ওপৰত ভিত্তি কৰি হ'লহেঁতেন কিন্তু তেতিয়া যিহেতু নহ'ল এতিয়া 2007 চনৰ ৰেচিডিউৰি তেতিয়া সেইখিনি সময়ত বন্ধ হ'ল ডিফাৰ হ'ল এতিয়া পুনৰ আৰম্ভ কৰিছে গতিকে 2001টো আমি আদৰণি জনাইছোঁ কিন্তু 2026ৰ পিছত যেতিয়া সমগ্ৰ ভাৰতবৰ্ষতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ যেতিয়াই হয় তেতিয়া অসমতো যেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব আমি 1991 চনটোক ভিত্তিবৰ্ষ হিচাপে ল'বৰ কাৰণে দাবী জনাইছোঁ শ্ৰদ্ধাৰ সংবাদ মাধ্যমৰ কৰ্মীসকল ইতিমধ্যে সভাপতি ডাঙৰীয়াই গোটেই কথাখিনি বিশদভাৱে আগবঢ়াইছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ সম্পৰ্কত ছাত্ৰ সন্থাই আগতেও আমাৰ মত পোষণ কৰিছোঁ আৰু আমি খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আমি সমষ্টি পুনৰ নিৰ্ধাৰণ গোটেই প্ৰক্ৰিয়াটোক আমি আদৰণি জনাইছিলোঁ আৰু 2001 চনত ভিত্তিবৰ্ষ কৰি যি সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া আগবঢ়াই লৈ গৈছিল আমি ছাত্ৰ সন্থাই স্পষ্টভাৱে এই গোটেই বিষয়টো আদৰণি জনাইছিলোঁ কাৰণ আমি দেখিবলৈ পাইছোঁ যে সমগ্ৰ অসমত আচলতে জনবিন্যাসৰ যি পৰিৱৰ্তন জনবিন্যাসে আচলতে বিভিন্ন ঠাইত যিধৰণে প্ৰভাৱ পেলাইছে সেই প্ৰভাৱৰ পৰা এটা কথা লক্ষ্য কৰিব পাৰি যে অসমীয়া মানুহৰ হাতত মূল খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক যিটো অধিকাৰ সেই অধিকাৰটো খৰ্ব হোৱা আমি দেখিবলৈ পাইছোঁ আৰু সৰ্বকালৰ কাৰণে যাতে ৰাজনৈতিক অধিকাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত থাকে সেই কথাটো নিশ্চিত কৰিবৰ কাৰণে সমষ্টি পুনৰ নিৰ্ধাৰণ বিষয়টো অতি জৰুৰী আছিল আৰু যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথা বতৰা ওলালে তেতিয়া 2001 চনক ভিত্তিবৰ্ষ হিচাপে লোৱা হ'ল তেতিয়া আমি স্পষ্টভাৱে নিৰ্বাচনী আয়োগক যেতিয়া লগ কৰা হৈছিল 27 মাৰ্চ তাৰিখে আমি সেই সময়ত নিৰ্বাচনী আয়োগৰ আগত আমি স্পষ্টকৈ কৈছিলোঁ যে যিসমূহ ঠাইত জনবিন্যাসৰ সাল সলনি হৈছে জনবিন্যাসে প্ৰভাৱ পেলাইছে খিলঞ্জীয়া মানুহৰ
নির্ণায়ক অধিকার নির্ণায়ক ভূমিকা খর্ব করেছে সেই ঠাইসমূহ সমষ্টি পুনর্নির্ধারণের জড়িয়ে নির্ণায়ক ভোটাধিকার মুখ্যমন্ত্রী ভঙা পতা সরকার ভঙা পতা এই আটাইবিলাক খিলঞ্জিয়া মানুষের হাতত যাতে থাকে তার ব্যবস্থা করব লাগে আর সেই ধরনের সমষ্টির পুনর্নির্ধারণ প্রক্রিয়া আগবাহিব লাগে আর যুদ্ধ ঠাইত উজনি অসমৰ বিশেষকৈ ডিব্রুগড় তিনিচুকীয়া লখিমপুর ধেমাজি এনেকুৱাকৈ ধৰি যিসমূহ জিলা আছে যিসমূহ জিলাত জনসংখ্যার বিস্ফোরণে বা জনসংখ্যার জনবিন্যাস পরিবর্তনে বিশেষভাবে প্রভাব পেলোয়া নাই এতিয়াও খিলঞ্জিয়া মানুষের হাতত রাজনৈতিক নির্ণায়ক অধিকার আছে সেই ঠাইসমূহ সমষ্টি পুনর্নির্ধারণ করতে নিজের জেলাসমূহের ভিতরতে সমষ্টির সাল সলনি করব লাগে যাতে কোনো কারণত খিলঞ্জিয়া অধ্যুষিত সমষ্টিসমূহ যাতে কাটিব নোৱাৰে সেই কথার উপর নজর রাখব লাগে খসড়া ওলালে 20 জুন তারিখে খসড়াত আমি খসড়াখন পুঙ্খানুপুঙ্খভাবে অধ্যয়ন করেছো বিভিন্ন ব্যক্তির লগত আমি আলোচনা করেছো এই বিষয়ত যখন বিশেষ আমার বিভিন্ন শিক্ষাগুরু রাজনৈতিকভাবে যখন অগ্রণী ভূমিকা লয় বিভিন্ন ব্যক্তির লগত কথা বতরা পাতিছো সমষ্টি আমার ছাত্র সন্থার কর্মী সকলে সেই সমষ্টির মানুষের লগত কথা বতরা পাতিছে পাতার পিছত আমি বিভিন্ন ধরনের তথ্য সংগ্রহ করার পিছত আমি দেখবলে পালো যে এই খসড়া যখন খসড়া প্রকাশ পাইছে 20 জুন তারিখে সেই খসড়াখনত কিছু কিছু ইতিবাচক দিক আছে আর কিছু কিছু দিক আছে যিসমূহ দিক আসলে সাল সলনি করা প্রয়োজন আছে আর সেই দিকসমূহ যদি সাল সলনি করা না যায় তেনেহলে বহু ঠাইত আসলে খিলঞ্জিয়া অধ্যুষিত অঞ্চলত আসলে নেতিবাচক প্রভাব পড়েছে যার কারণে আমি পুনের যাকালি যখন আমি নির্বাচনী আয়োগে আমি পত্র প্রেরণ করেছো সেই পত্রসমূহ আমার যুদ্ধ পরামর্শ ত্রুটি বিচ্যুতি আমি যিনি দেখিছো সেই ত্রুটি বিচ্যুতিখিন আমি সন্নিবিষ্ট করে যাকালি আমার যখন স্মারক পত্র আমি নির্বাচনী আয়োগে প্রেরণ করেছো এটা আমি শেহতাক দেখবলে পাইছো যে উজনি অসমত ধেমাজি জেলা লখিমপুর জেলা তিনিচুকীয়া জেলাত এটাকৈ সমষ্টি বৃদ্ধি পাইছে যেটো সঁচাকৈ আদরণীয় আনহাতে অসমত অনুসূচিত জাতি অনুসূচিত জনজাতির সংখ্যা সিটর সংখ্যা বৃদ্ধি পাইছে অনুসূচিত জাতির 8টাৰ পৰা 9টালৈ বৃদ্ধি পাইছে অনুসূচিত জনজাতির 16টাৰ পৰা 19টালৈ বৃদ্ধি পাইছে এইসমূহ কথা আসলে ইতিবাচক ইয়ার লগে উজনি অসমত আসলে ডিব্রুগড়ৰ যেটো লাহোৱাল সমষ্টি ঐতিহাসিক লাহোৱাল সমষ্টিটো 1957 চনতে গঠন করা হয়েছিল আর এই লাহোৱাল সমষ্টিটোত বিশেষভাবে মটক জনগোষ্ঠী লোকর একটা অধ্যুষিত অঞ্চল আছিল সমপরিমাণে চাহ জনগোষ্ঠীয় লোক আহোম চুতীয়া কোচ রাজবংশী এই সকলবিলাক লোকে তাত বসবাস করে আছিল আর নির্ণায়ক ভোটাধিকার আসলে মটক জনগোষ্ঠীর হাতত আছিল আর 1957 চনতে স্থাপন হওয়া এই ঐতিহাসিক লাহোৱাল সমষ্টিটো বিলুপ্তি করার কোনো আসলে যুক্তি নাছিল গতিকে আমি নির্বাচনী আয়োগের আগত পরামর্শ আগবাইছো উজনি অসমৰ কারণ আমার ইয়ার আগর যখন পরামর্শবলী আছিল বা আমার পত্র আছিল তাতো আমি স্পষ্টকৈ কৈছিলোঁ যিসমূহ সমষ্টিত এতিয়াও খিলঞ্জীয়া মানুষের হাতত নির্ণায়ক ভোটাধিকার আছে নির্ণায়ক আসলে রাজনৈতিক অধিকার আছে সেইসমূহ সমষ্টি বিলুপ্তিকরণ করা সেইসমূহ সমষ্টি কর্তন করা সাল সলনি করার কোনো প্রয়োজন নাই কিন্তু আমি দেখবলে পালো খিলঞ্জীয়া অধ্যুষিত মটক জনগোষ্ঠীর অধ্যুষিত এই লাহোৱাল সমষ্টিটো বিলুপ্তি করা হল যেটোর ক্ষেত্রে পুনের বিবেচনা করে সেই সমষ্টিটো ঘুরাই দিবর কারণে আমি নির্বাচনী আয়োগক পরামর্শ আগবাইছো ইয়ার ডিব্রুগড় জেলার আন একটা সমষ্টি চাবুয়া সমষ্টিটো একটা মটক অধ্যুষিত অঞ্চল মটক অধ্যুষিত সমষ্টি আন আন চাহ জনগোষ্ঠীকে প্রমুখ্য করে আহোম জনগোষ্ঠীকে প্রমুখ্য করে কেইবাটাও জনগোষ্ঠীর তাত প্রভাব আছে আর বিশেষকৈ নির্ণায়ক অধিকার মটক জনগোষ্ঠীতে তাত বহন করে আছিল কিন্তু আমি দেখবলে পালো এই খসড়াখনত এই চাবুয়া সমষ্টির অন্তর্গত তিনিচুকীয়া জেলার প্রায় 8টাকৈ পঞ্চায়ত বরগুড়ি পঞ্চায়ত বজালিতলি পানীতোলা বড়ুয়াগোলা খামতি গোয়াল গটং আর গুইজান আর ডিমরুগুড়িকে ধরে 8টা পঞ্চায়েতর প্রায় 86,357 গৰাকী মটক জনগোষ্ঠীর ভোটারক চাবুয়া সমষ্টির আঁতরাই মাকুম সমষ্টিলৈ নিয়া হল অর্থাৎ চাবুয়া সমষ্টি তেখেতসকল আছিল মাজত তিনিচুকীয়া সমষ্টিটো বাদ দি তেখেতসকলক মাকুম সমষ্টিলৈ অন্তর্ভুক্ত করা হল আর মাকুম যেটো নতুনকৈ সমষ্টি সৃষ্টি করেছে এই সমষ্টিটো বিশেষকৈ মৰাণ জনগোষ্ঠীসকলের একটা অধ্যুষিত অঞ্চল এই জনগোষ্ঠীটোত পুনের এই 86,000 ভোট নিয়াটো কোনো প্রয়োজন নাছিল তার পরিবর্তে চাবুয়া সমষ্টিটোত নির্ণায়ক ভূমিকা লৈ থকা মটক জনগোষ্ঠীর এই 86,000 ভোট আসলে চাবুয়া সমষ্টিতে থাকাটো প্রয়োজন আছিল যে ক্ষেত্রে এইটো পুনের শুধরণি করবর কারণে আমি নির্বাচনী আয়োগক পরামর্শ দিছো আর যেটো আসলে রাইজও এই দাবিটো উত্থাপন করে আছে কারণ এটা সমষ্টিত 86,000 খিলঞ্জিয়া জনগোষ্ঠীয় ভোট থাকিব আর সেই ভোটখিনি তারপর আঁতরাই আন একটা জনগোষ্ঠীয় সমষ্টিলে লৈ যাব তেতিয়াহলে চাবুয়া সমষ্টিটো আসলে খিলঞ্জিয়া মানুষের একটা প্রভাব পড়ব সেই কথাটি স্পষ্ট হয়েছে গতি এই ক্ষেত্রে আমি নির্বাচনী আয়োগক পরামর্শ
আগবঢ়াইছোঁ। আনহাতে টিংখং সমষ্টিৰ ক্ষেত্ৰতো এক অনুৰূপ ধৰণৰ ব্যৱস্থা হৈছে। টিংখং সমষ্টিৰ বহু খিলঞ্জীয়া মানুহক তেখেতসকলক মৰাণ সমষ্টি, নাহৰকটীয়া সমষ্টি আৰু আন আন সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে, যাৰ কাৰণে টিংখং সমষ্টিৰ এটা খিলঞ্জীয়া অধ্যুষিত সমষ্টি ইয়াত এক বিৰূপ প্ৰতিক্ৰিয়া বা বিৰূপ প্ৰভাৱ পৰা দেখা গৈছে। ইয়াৰ লগে লগে দুলিয়াজান সমষ্টি আহোম জনগোষ্ঠীয় আৰু চাহ জনগোষ্ঠীয় লোকৰ বিশেষকৈ প্ৰভাৱ আছিল আৰু আন আন জনগোষ্ঠীয় লোকৰ প্ৰভাৱ আছিল। কিন্তু ইয়াৰে অন্তৰ্গত দুটা বৃহৎ পঞ্চায়ত, লেংৰাই পঞ্চায়ত আৰু ৰংচঙী পঞ্চায়ত, এই দুয়োটা পঞ্চায়তক কাটি চাব সমষ্টিলৈ স্থানান্তৰ কৰা হৈছে, যাৰ কাৰণে আচলতে আহোম জনগোষ্ঠীৰ অধ্যুষিত এই দুলিয়াজান সমষ্টিত এই যি 9,000তকৈ অধিক আহোম জনগোষ্ঠীয় ভোটাৰক হস্তান্তৰ কৰা হ'ল, ই এক আচলতে প্ৰভাৱ পেলাব। গতিকে এই বিষয়টো আমি নিৰ্বাচনী আয়োগক ব্যৱস্থা ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টি, আমি সকলোৱে জানো শিৱসাগৰ সমষ্টি এক খিলঞ্জীয়া অধ্যুষিত এখন জিলা। সেই সমষ্টিত সকলো সময়তে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিকভাৱে সকলো অধিকাৰ থাকে আৰু এই সমষ্টিত যদিও ডিমৌ সমষ্টিটো নতুনকৈ সৃষ্টি কৰা হ'ল, কিন্তু তাৰ পৰা দুটাকৈ সমষ্টি কৰ্তন কৰিলে, থাওৰা আৰু আমগুৰি। কিন্তু থাওৰাৰ পৰিৱৰ্তে ডিমৌ এটা নতুন সমষ্টি যদিও পালে, আমগুৰি সমষ্টিটো 1951 চনতে গঠন হোৱা এটা ঐতিহাসিক সমষ্টি আছিল আৰু 1951 চনতে গঠন হোৱা এই ঐতিহাসিক সমষ্টিটোক আচলতে বিলুপ্তি কৰি ইয়াত যি ধৰণৰ সকলো জাতি জনগোষ্ঠীয় ভাষা ভাষী লোকসকলৰ এটা অধ্যুষিত সমষ্টি আছিল আৰু এই সমষ্টিটো খিলঞ্জীয়া মানুহৰ এটা প্ৰভুত্ব থকা সমষ্টি আছিল আৰু এই সমষ্টিটো বিলুপ্তিয়ে আচলতে খিলঞ্জীয়া মানুহৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব। গতিকে এই খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকা এক ঐতিহাসিক 1951 চনতে গঠন হোৱা এই আমগুৰি সমষ্টিটো পুনৰ ঘূৰাই দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমি পৰামৰ্শ আগবঢ়াইছোঁ। ইয়াৰ লগে লগে শিৱসাগৰ সমষ্টিৰ ক্ষেত্ৰতো কিছু সাল সলনিৰ প্ৰয়োজন আছে। সীমাসমূহ নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত শিৱসাগৰ সমষ্টিটো আহোম জনগোষ্ঠীয় অধ্যুষিত এটা সমষ্টি। ইয়াৰ পৰা বেতবাৰী আৰু হাঁহচৰা আৰু বেতবাৰী নামৰ দুটা ডাঙৰ পঞ্চায়ত আচলতে বহু আহোম জনগোষ্ঠীয় ভোটাৰ আৰু ইয়াৰ লগে লগে কিছু সংখ্যক খিলঞ্জীয়া মুছলমান ভোটাৰক ডিমৌ সমষ্টিলৈ লৈ যোৱাৰ লগে লগে শিৱসাগৰ সমষ্টিটোৰ যথেষ্ট প্ৰভাৱ পৰিছে। গতিকে এইসমূহ সমষ্টিত সীমা সাল সলনি কৰি মানুহক ইটো সমষ্টিৰ পৰা সিটো সমষ্টিলৈ স্থানান্তৰ কৰি এক বিপাঙত পৰিছে। গতিকে এইসমূহ সমষ্টিৰ সীমাসমূহ সাল সলনি নকৰিলেও ইয়াত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব, সৰ্বকালৰ কাৰণে ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ খিলঞ্জীয়া মানুহৰ হাতত থাকিব। গতিকে এইসমূহ সমষ্টি বিলুপ্তি কৰা বা এইসমূহ সমষ্টিৰ সীমা সাল সলনি কৰাৰ ক্ষেত্ৰত বিশেষ যুক্তিযুক্ততা নাই। গতিকে এইসমূহ ক্ষেত্ৰত নিৰ্বাচনী আয়োগক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ইতিমধ্যে যোৱাকালি পত্ৰৰ যোগেদি আবেদন জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে আমি অসমবাসী ৰাইজক এই কথাসমূহ আমি অৱগত কৰিব বিচাৰিছোঁ। ইয়াৰ লগে লগে যোৰহাট সমষ্টিটো সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত যথেষ্ট আচলতে ৰাইজৰ অভাৱ অভিযোগ আছে, এই ক্ষেত্ৰতো ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মধ্য অসম আৰু নামনি অসমৰ ক্ষেত্ৰত হাজো সমষ্টি, টিহু সমষ্টি, বঙাইগাঁও, চতিয়াকে ধৰি আন আন বহু সমষ্টিত য'ত জনবিন্যাসৰ সলনিয়ে বিশেষ প্ৰভাৱ পেলোৱা নাই, সেইসমূহ সমষ্টিটো আচলতে সীমা নিৰ্ধাৰণৰ ক্ষেত্ৰত যথেষ্ট ধৰণৰ বেমেজালিৰ সৃষ্টি হৈছে, যিসমূহ যদি আমি পূৰা কৰি ল'ব পাৰোঁ বা ঠিক কৰি ল'ব পাৰোঁ, নিশ্চিতভাৱে আমি অধিক খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হ'ব। ইতিমধ্যে জনীয়া সত্ৰৰ কথা কোৱা হ'ল, জনীয়া সত্ৰখন সেই অঞ্চলৰ ৰাইজে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত কৰিবৰ কাৰণে দাবী জনাই আছে। ইয়াৰ লগে লগে হাজোৰ যিখন আচলতে দিহিনা সত্ৰ, দামোদৰদেৱৰ যিখন দিহিনা সত্ৰ, আৰু লগে লগে ইয়াৰ আশে পাশে যিসমূহ অনুসূচিত জাতিৰ লোক আছে, প্ৰায় 10,000তকৈ অধিক অনুসূচিত জাতিৰ লোক, আৰু লগতে এই সত্ৰখন হাজো সমষ্টিক অনুসূচিত জাতিৰ এটা সমষ্টি ঘোষণা কৰা হ'ল, কিন্তু পূৰ্বৰ পৰাই হাজো সমষ্টিৰ অন্তৰ্গত সেই লোকসকলক আৰু সেই সত্ৰখনক হাজো সমষ্টিৰ পৰা আন ৰঙীয়া সমষ্টিলৈ স্থানান্তৰ কৰা হ'ল, ৰাইজৰ ক্ষোভ আছে। গতিকে সেই সমষ্টিৰ অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আহ্বান জনাইছোঁ। ইয়াৰ লগে লগে অসমীয়া খিলঞ্জীয়া মুছলমান, যিসমূহ 5টা জনগোষ্ঠীক ইতিমধ্যে চৰকাৰে তেখেতসকলক খিলঞ্জীয়া মুছলমান বুলি ঘোষণা কৰিছিল, সেই 5টা খিলঞ্জীয়া মুছলমান জনগোষ্ঠীৰ আচলতে ৰাজনৈতিক অধিকাৰ খৰ্ব হৈছে, এই ক্ষেত্ৰতো বিবেচনা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। বৰাকৰ ক্ষেত্ৰতো নিৰ্বাচনী আয়োগে যিসমূহ বিধি ব্যৱস্থা আছে এই ক্ষেত্ৰত কিছু নজৰ দিব লাগে, বৰাকৰ ক্ষেত্ৰতো বৰাকৰ ৰাইজৰ কথা বতৰাৰ ওপৰত নজৰ দিবৰ কাৰণে আমি নিৰ্বাচনী আয়োগক আমাৰ স্মাৰকপত্ৰত আমি কৈছোঁ। ইয়াৰ লগে লগে বিটিআৰ পাহাৰীয়া জিলা পশ্চিম কাৰ্বি আংলঙত আচলতে আসন বৃদ্ধি হৈছে, এই আসনে খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক অধিকাৰ থকাৰ ক্ষেত্ৰত সহায় সহযোগিতা কৰিব, ই এক ইতিবাচক কথা। ইয়াৰ লগে লগে
ঐতিহাসিক কারণত আসলে বহু এনেকা সমষ্টি আছে যা সমষ্টির এটা নাম সলনি করবর কারণে সরকার তৎপর হয়েছে আর সেই সমষ্টিবিলাকৰ যাক নাম আছে সেই নামবিলাক আর সমষ্টির নামটির সঙ্গে এক ইতিহাস আছে আর এক ঐতিহাসিক সমষ্টি গতি এই সমষ্টিবিলাকৰ নাম সলনি করার ক্ষেত্রে যাতে ঐতিহ্য কোনো কারণে ম্লান নপরে ঐতিহ্য যাতে আঘাত নাহানে তার কারণে ব্যবস্থা গ্রহণ করবেন আর রাইজে যত প্রতিবাদ করেছে সমষ্টি সমূহ নাম সলনি করার ক্ষেত্রে যত আপত্তি করেছে সেই সমূহ সমষ্টির নাম সলনি করার ক্ষেত্রে নির্বাচনী আয়োগে বিহিত ব্যবস্থা লোবর কারণেও আমি আমার যখন স্মারক পত্র সেই পত্রত আমি উল্লেখ করেছো আর পুনর্বার অহা 21 তারিখে যেটা নির্বাচনী আয়োগ আহিব আমি ছাত্র সন্থায় নিশ্চিতভাবে নির্বাচনী আয়োগক লগ করিম আর বিশদভাবে আমি গোটেই কথা বতরাখিনি আমি তেখেতসকলের আগত উত্থাপন করিম ছাত্র সন্থার আমার এটা স্পষ্ট কথা 2001 চনের লোকপিয়লর ভিত্তিত সমষ্টি পুনর্নির্ধারণের গোটেই প্রক্রিয়াটি হয়েছে এই বিষয়টি আমি আদরণি জানাইছো আর এই কারণে আদরণি জানাইছো সমগ্র রাজনৈতিক যে পথ সেই পথ পরিবর্তন হয়েছে আর ইয়ার মূল কারণ হয়েছে হওয়া জনবিন্যাসর যে সাংঘাতিক পরিবর্তন সেই জনবিন্যাসর সাংঘাতিক পরিবর্তনে কিরঞ্জীয়া মানুষের অধিকার রাজনৈতিক অধিকার নির্ণায়ক ভূমিকা লওয়ার ক্ষেত্রে বিভিন্ন ধরনের বাধার সৃষ্টি করেছে গতি সর্বকালের কারণে কিরঞ্জীয়া মানুষের হাতে যাতে রাজনৈতিক অধিকার অটুট থাকে তার কারণে সমষ্টি পুনর্নির্ধারণ করাটা প্রয়োজনীয় আর এই ক্ষেত্রে সর্বকালের কারণে খিলঞ্জীয়া মানুষের হাতত রাজনৈতিক অধিকার সর্বকালের কারণে থাকাক সমষ্টি পুনর্নির্ধারণ হব লাগে এই বিষয়টি আমি ছাত্র সন্থায় স্পষ্টভাবে আমার মত পোষণ করেছো ধন্যবাদ ছাত্র সন্থার মুখ্য উপদেষ্টা ডক্টর সমুজ্জ্বল ভট্টাচার্য উপস্থিত আছে উপদেষ্টা প্রকাশ চন্দ্র দাস উপস্থিত আছে আর শিক্ষা সম্পাদক ভবজিৎ বেজবরুয়া ডাঙরিয়া উপস্থিত আছে আমি এটা সদু ছাত্র সন্থার ফলের বক্তব্যর মুখলি মারিবর কারণে সদু ছাত্র সন্থার সন্মানীয় মুখ্য উপদেষ্টা ডক্টর সমুজ্জ্বল ভট্টাচার্য ডাঙরিয়াক অনুরোধ জানাইছো সন্মানীয় সাংবাদিক সকল ইতিমধ্যে সন্মানীয় সভাপতি সাধারণ সম্পাদকে কলে কথাখিনি প্রথম কথাটো হল এটা হল যে সমষ্টি পুনর্নির্ধারণ আর এটা হল যে সমষ্টি পুনর্নির্ধারণ আগুয়াই নিবলে খসড়া বিষয় দুটা প্রথম কথা যদি জানিবলগিয়া হয় যে সমষ্টি পুনর্নির্ধারণ সদুখম ছাত্র সন্থায় কেতিয়াৰ পৰা বিচাৰিছো আমি আজি 2023 বিচাৰিছো।